কাপোৰযোৰ খুব ধুনীয়া আপেল কালাৰ হয় সেইযোৰ কাপোৰ। নমস্কাৰ, আপোনালোক সকলোকে ধৰিত্ৰী মুনু চেনেললৈ স্বাগতম জনাইছোঁ। সদায় দেখুৱাৰ ধৰণে আজিও আপোনালোকৰ বাবে এযোৰ খুব ধুনীয়া কাপোৰ লৈ আহিছোঁ। এতিয়া বেছি পলম নকৰি বলক আপোনালোকে কাপোৰযোৰ চাই লওক। কাপোৰযোৰ খুব ধুনীয়া আপেল কালাৰ হয় সেইযোৰ কাপোৰ। এতিয়া আপোনালোকক এই কাপোৰযোৰ খুলি দেখুৱাওঁ। আৰু এইযোৰ কাপোৰ হৈছে ছেট কাপোৰ, এইটো আপেল ৰঙৰ হয়। এতিয়া আপোনালোকক ফাৰ্ষ্টতে চাদৰখন দেখুৱাই লৈছোঁ কেনেকুৱা হয়। এইখন হৈছে চাদৰখন, এয়া এতিয়া খুব ধুনীয়াকৈ ইয়াৰে চাদৰখন খুলি দেখুৱাইছোঁ। দীঘল পুতল খুব ধুনীয়া হয় কাপোৰযোৰৰ, আৰু মাজত কোনো ধৰণৰ ইয়াৰে ফুল গঁথা হোৱা নাই, মানে ফুল বুটা বচা হোৱা নাই। আৰু ইয়াৰে মানে থাকটো যিটো আচল হয়, এই আচলটোত খুব ধুনীয়াকৈ তিনি লাইন বুটা দিয়া আছে, দেখিছে আপোনালোকে ত্ৰিভুজ টাইপৰ এনেকুৱা খুব ধুনীয়াকে। আৰু ইয়াৰে জিভাখিনি কলাৰে দিয়া আছে, আৰু ইয়াৰে যিটো আচ মানে পাৰি হয় এই পাৰিটো দিয়া আছে আপেল কালাৰৰ। খুব ধুনীয়া হয় কাপোৰযোৰ, এয়া দেখুৱাইছোঁ আপোনালোকক। এনে গাত লৈ দেখুৱালে আপোনালোকে অলপমান ভালকৈ অনুমান কৰিব পাৰে কাপোৰযোৰ কেনেকুৱা লাগিব, কেনেকুৱা হয় কাপোৰযোৰ, কালাৰটো কেনেকুৱা হয়। এতিয়া আপোনালোকক লৈ দেখুৱাইছোঁ এইখন ইয়াৰে চাদৰখন, কেনেকুৱা লাগিছে জনাবচোন কাপোৰযোৰ, ভাল লাগিছেনে নাই সেয়ে চাওক। আৰু আপোনালোকে যদি কাপোৰযোৰ ল'ব বিচাৰিছে, এই কাপোৰযোৰ আৰু আগৰ কাপোৰবোৰ যদি আপোনালোকে ল'ব বিচাৰিছে, তেতিয়া আপোনালোকে স্ক্ৰীনত নাম্বাৰটো দিয়াই আছে, সেই স্ক্ৰীনৰ নাম্বাৰটোত হোৱাটছআপ কৰি আপোনালোকে কাপোৰবোৰ ল'ব বিচাৰিলে ল'ব পাৰিব। আৰু এতিয়া দেখুৱাইছোঁ ইয়াৰে মেখেলাখন, এইখন হৈছে ইয়াৰে মেখেলাখন। ইয়াৰ চাওক মেখেলাখনো খুব ধুনীয়া দীঘল, আৰু ইয়াক ধুনীয়াকৈ মানে মেখেলাখন চিলোৱা আছে, আপোনালোকে ইয়াৰে চিলাব নালাগে আৰু মেখেলাখন এক্সট্ৰাকৈ। এইখন মেখেলাখন, সেই কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব, ভাল লাগিছেনে নাই সেইটো জনাব। কালাৰটো খুব ধুনীয়া হয় কালাৰ, দেখিছে নহয় কালাৰটো কোনো মানে হেৰি নহয়। আৰু এই কাপোৰযোৰ হৈছে একদম পিয়'ৰ মাছাজ হয়, মাছাজত মাছাজ বোৱা হয় এই কাপোৰযোৰ। আৰু আপোনালোকে যদি চাদৰখনৰ জোলোমটো মোৰ পৰাও গাঁঠিব বিচাৰে, তেতিয়াহ'লেও গাঁঠি দিয়া হয়। আপোনালোকৰ আগৰ ভিডিঅ'টো কৈছোঁ, আগৰ ভিডিঅ' যিসকলে চাইছে তেওঁলোকে গম পাইছে মানে এক্সট্ৰাকৈ গাঁঠি দিয়া হয়। আৰু আপোনালোকে এই কাপোৰযোৰ যিহেতু খুব চিম্পল হয়, আপোনালোকে কিছুমানে জোৰোম নাগাঁঠিলেও মানে কাপোৰযোৰ বেয়া নেদেখি, খুব ধুনীয়া হয় কাপোৰযোৰ, খুব চফ্ট হয়, আৰু গৰমৰ কাৰণেতো খুব কমফৰ্ট হয় কাপোৰযোৰ। আৰু আপোনালোকে জনাবচোন মোৰ কাপোৰবোৰ কালেকশ্যনবোৰ কেনেকুৱা লাগিছে, ভাল লাগিছেনে নাই সেইটো জনাব। মোৰতো খুব ভাল লাগিছে বাৰু, আপোনালোকৰো মতামতটো জানিব মন আছে, সেইটো জনাই দিব। আৰু আপোনালোকে কি কি ৰঙৰ কাপোৰবোৰ চাব বিচাৰিছে আৰু কেনেকুৱা ধৰণৰ আপোনালোকে কাপোৰ বিচাৰে সেইটোও জনাব যিখিনি কাপোৰ। আৰু আপোনালোকক এটা কথা জনাওঁ যে মোৰ কাপোৰবোৰ এযোৰ দুযোৰহে থাকে কাপোৰযোৰৰ মানে যিটো ৰং হয় মানে কালাৰ হয়, কাপোৰবোৰ বেছিকৈ অনা নহয়। গতিকে আপোনালোকে ল'ব বিচাৰিলে খুব সোনকালে আপোনালোকে মেছেজটো কৰিব, কাৰণ যিহেতু বহুতে মেছেজ কৰে, মেছেজ কৰাৰ পিছত কাপোৰযোৰ বিক্ৰী হৈ যোৱাৰ পিছত মানে কালাৰটো সেইযোৰ কাপোৰে ল'ব বিচাৰিলে দেৰি হৈ যায়। গতিকে আপোনালোকে সোনকালে ল'ব বিচাৰিলে সোনকালে ল'ব পাৰিব। আজিলৈ বাই বাই।